ধিং ধর্ষণকাণ্ডৰ আন দুই অভিযুক্তক আৰক্ষীয়ে আটক কৰাৰ পিছতে ধিঙত এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, যিহেতু তেওঁলোকে বিগত প্ৰায় 16 দিন ধৰি তেওঁলোকে আত্মগোপন কৰি আছিল আৰু পৰৱৰ্তী পৰ্যায়ত গৈ পেলাই তেওঁলোকে আত্মসমৰ্পণ কৰিছে আৰু আত্মসমৰ্পণ কৰাৰ পিছতে ধিঙত মহিলাসকলে ইয়াত মহিলাসকল আহি পেলাই উপস্থিত হৈছে। মই তেওঁলোকৰ পৰা মহিলাসকলৰ পৰা তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। কি ক'ব বাইদেউ? মই আপোনালোকৰ থ্ৰুৰি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক এটাই ক'ব বিচাৰোঁ যে দ্বিতীয় আৰু এজন ধৰ্ষণকাৰী যাতে ধিঙত ওলাব নোৱাৰে, তেওঁলোকক এনেকুৱাকৈ শাস্তি দিয়ক আমাৰ ৰাইজৰ সন্মুখত। তেওঁলোকে আত্মসমৰ্পণ কৰিলে বুলিয়ে তেওঁলোকক শাস্তি লাঘৱ কৰিব নোৱাৰিব, কিন্তু গতিকে তেওঁলোকক আমাৰ সন্মুখত আনি দৃষ্টান্তমূলক শাস্তি, মানে এনেকুৱা দৃষ্টান্তমূলক শাস্তি হ'ব, সেই শাস্তি যাতে হাজাৰজন কোনো বেয়া চকুৰে চোৱা কোনো ধৰ্ষণকাৰী যাতে ওলাব নোৱাৰে, পুকু কঁপি যাব লাগিব। গতিকে এনেকুৱা শাস্তি দিবলৈ আমি বাধ্য কৰিবই লাগিব। প্ৰশাসনে এইটো শাস্তি আমাৰ মানি ল'বই লাগিব, কাৰণ আমি আৰু এনেকৈ আৰু মানি নল'ম, আকৌ প্ৰতিবাদ কৰিম। আমি ইয়াতকৈ ডাঙৰ আন্দোলন হ'ব আমাৰ নাৰী সমাজৰ। কি ক'ব বাৰু? হয়, কালি যি কেইজন নৰপিশাচক কালি ধৰিছে, পুলিচে ধৰিছে, ধৰা মানে তেখেতে এটা আমাক জনাইছে যে টিভিৰ যোগে চেনেল মানে বাতৰিত জনাইছে যে আত্মসমৰ্পণ কৰিছে। আত্মসমৰ্পণ কৰিলে বুলি এইটো নুবুজাব যে আত্মসমৰ্পণ কৰিছে তেওঁলোকৰ শাস্তি লঘু হ'ব, সেইটো আমাৰ ধিংবাসী ৰাইজে নামানে আৰু আমাৰ নাৰী সমাজে নামানে। যদি তেওঁ কঠোৰতকৈ কঠোৰতম দৃষ্টান্তমূলক যদি শাস্তি প্ৰদান নকৰে তেন্তে আমাৰ নাৰী সমাজে তেন্তে আৰু ইয়াতকৈ উগ্ৰ প্ৰতিবাদ চলাব। তাৰ কাৰণে মই মুখ্যমন্ত্ৰী মহোদয়ক জনাইছোঁ যে মহোদয়, আপুনি যাতে এই নৰপিশাচক যাতে কঠোৰতকৈ কঠোৰতম শাস্তি, দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক, যাতে দ্বিতীয় আৰু ব্যক্তি এনেকুৱা নাহে, যাতে এনেকুৱা ধৰ্ষণ কাৰ্য আমাৰ ধিঙত যাতে ধিংবাসীৰ লগতে যাতে অসমেও অসমতো যাতে এনেকুৱা ধৰ্ষণ কাৰ্য নচলে, তাৰ প্ৰতি আপুনি কঠোৰ হওক, আপোনাৰ গৃহ বিভাগ কঠোৰ ৰাখক আৰু আমাৰ ধিং আৰক্ষীকো জনাইছোঁ যাতে আপোনালোকে কোনো কাৰণ এই শাস্তি লঘু নকৰে, কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰক, তেতিয়াহে নহ'লে আমাৰ নাৰী সমাজ শান্ত নাথাকে, ইয়াতকৈ উগ্ৰ প্ৰতিবাদ চলাই যাব। তেওঁলোকে আত্মসমৰ্পণ কৰিছে সেইদৰে বুলি তেওঁলোকৰ মানে শাস্তিটো যাতে কম নহয়, মুখ্যমন্ত্ৰী মহোদয়ক এইটোৱে জনাইছোঁ, মুখ্যমন্ত্ৰী মহোদয়ে যাতে শাস্তি এনেকুৱা দিয়ক সেই শাস্তিটো দেখি দ্বিতীয়জন নৰপিশাচে যাতে দ্বিতীয়জনী নাৰীক বলৎকাৰ কৰিবলৈ ওলাই নাহে, এনেকুৱা শাস্তি যাতে তেওঁ দিয়ক। আৰু এটা কথা, আমাৰ ধিঙত বহুত কিবাকিবি চলি থাকে, যেনে ড্ৰাগছৰ স্প্ৰে, এইবিলাক যাতে মানে হেৰি প্ৰশাসন বিভাগে চকু দিয়ক, চকু দি নাশ কৰক আৰু নাৰী বলবৎ আইনখন মানে পাতক। এই মুখ্যমন্ত্ৰী মহোদয়ক মানে জনাইছোঁ যাতে এনেকুৱা শাস্তি হওক যিটো শাস্তিয়ে আমাৰ নাৰীসকলে অসম নহয় গোটেই ভাৰতবৰ্ষতে যাতে কঁপি উঠে, দ্বিতীয়জন বলৎকাৰীয়ে এনেকুৱা কাম যাতে নকৰে। বলৎকাৰী কোনো ধৰ্ম নাই, জাতি নাই, বলৎকাৰী বলৎকাৰীয়ে, তেওঁলোকক এনেকুৱাই শাস্তি হওক যাতে সকলোৱে ভাবে যে বলৎকাৰী মানে অসভ্য জানোৱাৰ, সিহঁত জানোৱাৰ কাৰণে এনেকুৱা কাম কৰে। কি ক'ব বাইদেউ? হয়, তেখেতসকলে কালি আত্মসমৰ্পণ কৰিছে, কিন্তু আমি তাতে লাঘৱ নাথাকোঁ, মানে কি এনেকুৱা শাস্তি দিব লাগে যাতে আমাৰ ৰাজহুৱাভাৱে শাস্তি দিব লাগে, তেওঁলোকক দেখা পায় যাতে দ্বিতীয়জন তেনেকুৱা বলৎকাৰী ওলাই নাহে। অঁ, কি ক'ব বাইদেউ? হয়, ৰাজহুৱাভাৱে শাস্তি দিব লাগে তেখেতসকলক ফাষ্ট্ৰেক আদালতৰ জৰিয়তে, আৰু তেখেতসকলক আত্মসমৰ্পণ কৰিবলৈ বাধ্য কৰাৰ বাবে আমি অসম আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছোঁ, গৃহ বিভাগক ধন্যবাদ জ্ঞাপন কৰিছোঁ, সেইটোৱে ক'ব লাগে। কি ক'ব দুটা? পোনপ্ৰথমে আমি নগাঁও জিলা প্ৰশাসনক ধন্যবাদ জনাইছোঁ, তেওঁলোকে দেৰিকৈ হ'লেও এই নৰপিশাচটোৱে কৰায়ত্ব কৰিছে, আমি ধন্যবাদ জনাই কিন্তু শান্ত নাথাকিম। যদি এওঁলোক আইনৰ সুৰুঙালৈ বাছি যায় তেতিয়া আমি কিন্তু ইয়াৰ ওপৰত ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলন ঘোষণা কৰিম। আমি যি দুটা নৰপিশাচে, তিনিজন নৰপিশাচে অসমীয়া জাতিৰ সতীত্ব হৰণ কৰিছে, তেওঁলোকে অসমীয়া নাৰী সমাজক বলৎকাৰ কৰিছে, তাৰপিছত তেওঁলোকক আমি শান্ত হৈ থাকিব দিম? আজিকালি আমি শুনিছোঁ বিভিন্নজনে কৈছে তেওঁ নিৰ্দোষী, সেইকাৰণে বোলে তেওঁলোকে চান্দা কৰিছে, গতিকে নিৰ্দোষী কেনেকৈ হ'ল? তেওঁলোকে বলৎকাৰ কৰাৰ পিছত নিৰ্দোষী হ'ব পাৰে নেকি? আমি তেওঁলোকলৈ দাবী জনাইছোঁ, আমি সদায় কৈ আছোঁ যে যিবিলাক দোষী, যিবিলাক নৰপিশাচ, তেওঁলোক কোনো জাতি ধৰ্ম নাই, কিন্তু তাত যদি কোনোবা সাৰ পানী যোগাব আহে তেওঁলোকক কিন্তু আমি সাৰি যাব নিদিম। আমি পোনপ্ৰথমে আমি দাবী জনাম, ধিঙৰ বিভিন্ন জেগাত মানে বেদখল হৈ আছে,
আজি যি তিনজন ল আছিল তেওঁলোক গেছিং হিচাপত আছিল। গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ, নগাঁও জিলা প্ৰশাসনক দাবী জনাইছোঁ, অতি সোনকালে ডিঙৰ যিবিলাক বেদখল আছে বেদখলমুক্ত কৰিব লাগে, লগতে ডাকছৰ যিবিলাক ঘাটি আছে ডাকছৰ ঘাটি উচ্ছেদ কৰিব লাগে। আমি আপোনালোকে দেখিছে আমি ছদিন ধৰি ইয়াত প্ৰতিবাদ কৰিছোঁ, আৰু প্ৰতিবাদৰ ফলত আজি 15 দিনৰ মূৰত বাকী দুজনক তেওঁলোকে কয়াত্ত কৰিছে। গতিকে আমি ফাৰ্ষ্ট ট্ৰেক আদালতৰ জৰিয়তে তেওঁলোকক মৃত্যুদণ্ডৰ দৰে শাস্তি দিবৰ কাৰণে আমি অসম চৰকাৰক দাবী জনাইছোঁ। হয়, ইয়াৰ ডিঙৰ প্ৰতিগৰাকী নাগৰিকে বিচাৰিছে যে এই যি দুটা অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিলে, এই দুটা অভিযুক্তক দৃষ্টান্তমূলক শাস্তি বিহিব লাগে, তেওঁলোকক ফাঁচি দিব লাগে, আৰু যাৰ জৰিয়তে এই এনেকুৱা ধৰণৰ শাস্তি দিব লাগে যাতে ভৱিষ্যতে আৰু তেনেকুৱা ধৰণৰ অপৰাধ কৰিবৰ কাৰণে তেওঁলোকে এশবাৰ ভাবিব লাগে।